চেয়াৰমেন হিচাপে এইটোকে কম যে নগাঁও ডিষ্ট্ৰিক্টৰ ভিতৰত যিমানখিনি আছে 33খন আমাৰ সমবায় আছে, জাগিয়ালেই নহয় প্ৰত্যেকখনতে গৈ আপুনি চেক কৰিব পাৰে। আৰু প্ৰত্যেকবিলাক যি এফ চি আইৰ পৰা আহে, এফ চি আইৰ পৰা আহে চব ফটা ফুটা বস্তা, আনলোড কৰোঁতে চব পৰি যায়, যিখিনি পৰি যায় সেই ছাইডত ৰাখি ভাল বস্তাখিনি আমি তেনেকে ৰাখি তেনেকেই দি দি যাওঁ। চাউল বৰ্তমান সময়ত তলত পেলাই থোৱা আছে, সেই চাউলখিনিও বস্তাত ভৰাই পেলাই দিয়া, সেই বস্তাত ভৰাই চাফা কৰি তাৰপিছত বস্তাত ভৰাই দিয়া। যিহেতু মানুহ আহিছে এতিয়া কৰবি বুলি তেনেকুৱা কথা নাই, কিন্তু কথা হ'ল এইটো যে এফ চি আইৰ পৰাই চব চাৰ্কুলেট হৈ যায়, এফ চি আইৰ পৰাই সকলোকে দিয়ে। গতিকে এফ চি আইৰ পৰাই যেতিয়া সকলোকে দিয়ে, কাৰণ চবেই কালেক্ট কৰে এফ চি আইৰ পৰাই, সেইকাৰণে মই কৈছো যে গোটেইবিলাককে চেক কৰিব পাৰে 33খন। এতিয়া তেনে সেইটো কমপ্লেইন নাই, যেতিয়া বাৰিষা হয়, বাৰিষা দুই বৰষুণ আহিলে হয়তো তিতিব পাৰে কিছুমান, সেই তেতিয়া সেইটো শুকুৱাবলগীয়া কণ্ডিশ্যন আহি যায়, কিন্তু এতিয়া তেনেকুৱা শুকুৱাবলগীয়া আপুনি নিজেই দেখিছে। ইয়াৰ পৰা যিটো চাউল আহে, সেই চাউলটো লেতেৰা চাউল এটা আহে আৰু পটা অৱস্থা, আচলতে খাদ্য নামত বৰবি আচলতে এছ পি আই চাপ্লাই কৰি আছে, সেই তেনেকৈ সেইটোৱেই ক'ব লাগিব, সেইটোৱেই ক'ব লাগিব। কাৰণ আমাৰ ইয়াত যেনেকে আহে থাকে আৰু এই গাড়ী আছে ৰেডি হৈ আছে, আমাৰ গৈ থাকিব, আমাৰ কোনো অসুবিধা নাই। ইয়াত ইয়াততো আমি কোনো লেতেৰা কৰি নেপেলাওঁ, ইয়াততো আমি কোনো বস্তু বেয়া বস্তু ঢালি নিদিওঁ তাৰ ভিতৰত, ওজন বঢ়াবৰ কাৰণে বা কিবা কৰিবৰ কাৰণে। জাগিয়াল সমবায় সমিতি বহুদিন ধৰি আচলতে কোনো ৰাজহুৱা ধৰণে সভা সমিতি বা আলাপ আলোচনা কৰি ভিতৰ চোৱাত কি চলিছে, আমাৰ যিসকল অংশীদাৰ, এই অংশীদাৰসকলে অজ্ঞাতেই বহু ধৰণৰ ঘটনা চলি আছে, বহু ধৰণৰ বাৰ্ষিক সভা সমিতি পাৰ হৈ আছে, বহু মানে হেৰিয়ে মানে আমাৰ অংশীদাৰসকলে নাজানে। এতিয়া আপোনালোকে নিজে আহি সাক্ষাতত দেখিলে যে আমাৰ গোডাউনত চাউল কেনেকৈ মানে বেগে বেগে মানে 20-30 কুইণ্টেল চাউল মানে পৰি আছে, আৰু তাৰ ওপৰত ইটা বালি গিটি এই সমস্ত ধৰণৰবিলাক পৰি আছে লেতেৰা, এইবোৰ ৰিফিলিং কৰা হয়, ৰিফিলিং কৰি আমাৰ ৰিটেইলাৰসকলক দিয়ে, আৰু ৰিটেইলাৰসকলে তাকেই আমি গ্ৰাহকসকলক বিনা পইচাৰ চাউলৰ নামত, যে আমি বিনা পইচাত ইটা বালি গিটি আমাৰ গ্ৰাহকসকলে খাই থাকিব লগা, যিটো আপোনালোকে স্বচক্ষে আপোনালোকৰ ফটোত আপোনালোকৰ কেমেৰাত যিটো বন্দী হৈছে, এইটো নিশ্চয় মই ভাবোঁ আটাইতকৈ গ্ৰহিত কাম হৈ আছে। কিয় ৰিফিলিং কৰিব লগা হয় যে সমবায় গাড়ীত আমি দেখো বস্তা আহে, তাতো খোলা চাউল নাহে, এই বস্তাবিলাক নমাওঁতে এনেকে 20-30-40 বেগ চাউল খুলি যায় নেকি, আচলতে ৰিফিলিঙৰ নামত কিবা উল্টা ব্যৱসায় চলে নেকি, ইয়াত আমাৰ সন্দেহ হৈছে। যিটো আমি সদায় ধৰক সমবায়লৈ গৈ নাথাকো, আমি গম নাপাওঁ কেতিয়া খুলি পেলাই তেওঁলোকে বস্তা কেনেকৈ খোলায়, কিয় ৰিফিলিঙৰ নামত বাৰে বাৰে ৰিফিলিঙৰ নামত তেওঁলোকে বাজেট দেখাব লগা হয়, ৰিফিলিঙৰ নামত প্ৰতি মাহে মাহে বাজেট দেখায়, আৰু তাৰ বিপৰীতে আমি আচলতে আটাইতকৈ অনিষ্টাকাৰক, স্বাস্থ্যৰ অনিষ্টাকাৰক চাউল, যিবোৰ চাউল তাত ওপৰতে পুৰণা চাউলৰ ওপৰত নতুন চাউল পৰি আছে, আকৌ ওপৰত তাৰ ওপৰত নতুন চাউল পৰি আছে, পুৰণা চাউলবিলাক ভেঁকুৰি গৈ আছে, তাত ইটা বালি গিটি পা ধৰি সমস্ত লেতেৰা ৰৈছে, আৰু সেইবোৰ ৰিফিলিং কৰে, আৰু ৰিফিলিং কৰাত আৰু এটা ডাঙৰ ঘটনা হৈছে যে বেগত যদি 50 কেজি আহিছিল, ৰিফিলিঙত গৈ পেলাই 47 কেজি 46 কেজি। আপোনালোকে যিকোনো এটা ৰিটেইলাৰ ওচৰলৈ যাওক, আপোনালোকে সাংবাদিক বন্ধুসকল, মই আপোনাক অনুৰোধ জনাইছো যিকোনো দুজন ৰিটেইলাৰ ওচৰলৈ যাওক, যে আপোনালোকে বেগত কিমান কেজি ধৰে আপোনালোকে হিচাপ কৰক, তেওঁলোকৰ ভিতৰৰ কথাটো আপোনালোকে বুজি পাব, আপোনাৰ ৰিটেইলাৰসকলে সঁচা কথাটো আপোনাক সঁচা প্ৰতিশ্ৰুতিখন দেখাব যে এটা বেগত কিমান কেজি থাকে। তেওঁলোকে আজি য'ত 35 কেজি দিব লাগে 32 কেজি চাউল দিয়ে, য'ত আপোনাৰ 5জন মানে গৃহস্থীক 5জন মেম্বাৰক 25 কেজি চাউল দিব লাগে, তেওঁলোকে 22 কেজি দিয়ে, তাৰ কাৰণটো সোধক, কাৰণটো তেতিয়া তেওঁলোকে ক'ব যে বেগত আমাৰ 45 কেজি 46 কেজি 47 কেজি চাউল আহে। এই 50 কেজি বা 45 কেজি 47 কেজি চাউলটো আচলতে ৰিফিলিঙৰ নামত ইয়াত হয় নেকি, এইটো আমাৰ সন্দেহ ঘনীভূত হৈছে, আৰু আপোনালোকে যিটো প্ৰত্যক্ষ কৰিছে মই ভাবোঁ এইটো আপোনালোকৰ মেডিয়াৰ জৰিয়তে এটা জনৰ গঢ়ি তোলক, মেডিয়াৰ জৰিয়তে ইয়াক সমস্ত অসমৰ জনসাধাৰণে, সচেতন জনসাধাৰণে বুজি উঠক, আচলতে বিনামূলীয়া চাউলৰ নামত আমাৰ সমবায় সমিতিসমূহে কেনেকৈ নিকৃষ্ট ব্যৱসায় আৰম্ভ কৰিছে, এই কথাটোক লৈ পেলাই আমাৰ ৰাইজ সজাগ হওক।